হেল্ল' ডেৰ ষ্টুডেণ্টছ ৱেলকাম টু অসমীয়া ডিজিটেল আজি আমি এইটোৰ ভিতৰত তোমালোকৰ ক্লাছ এইটৰ অসমীয়াৰ যি অংকুৰণৰ যিটো তিনি নম্বৰ লেচন আছে তোমালোকৰ পাঠ নম্বৰ তিনি এন ফ্ৰাংকৰ ডায়েৰী এই যিটো লেচন আছে এই লেচনটো আমি সম্পূৰ্ণকৈ লাইন বাই লাইন গোটেই লেচনটো পঢ়ি যাম আৰু লগতে আমি আলোচনাও কৰি যাম আৰু য'ত যাতে তোমালোকে এই লেচনটো পঢ়াত বা বুজি পোৱাত একো অসুবিধা নহয় তোমালোকে কাৰোবাৰ যদি পঢ়াত পঢ়িব পৰা নাই বা বুজি পায় তেতিয়াহ'লে আমি লেচনটো পঢ়ি যাম আৰু লগতে সুন্দৰকৈ আলোচনা কৰি যাম আৰু লগতে তোমালোক যেতিয়া আমি লেচনটো পঢ়ি যাম আৰু তোমালোকে যেতিয়া লেচনটো ভালকৈ পঢ়িব পাৰিবা আৰু বুজিব তেতিয়া ইয়াৰ ভিতৰৰ পৰা যিকোনো প্ৰশ্ন আহে তোমালোকে নিজে নিজে তাৰ প্ৰশ্নবিলাকৰ উত্তৰ কৰিব পাৰিবা আৰু লগতে তোমালোকৰ এই যিটা লেচন আছে অসমীয়া লেচনবিলাকৰ যিবিলাক প্ৰশ্ন উত্তৰ ভিডিঅ' মানে এন ফাংকডাৰী ইয়াৰ প্ৰশ্ন উত্তৰ বা আন চাব যিবিলাক লেচন আছে তাৰ প্ৰশ্ন উত্তৰ ভিডিঅ' অলৰেডি দিয়া আছে তোমালোকে যে সেইবিলাক চোৱা নাই তাৰ লিংক এইটোৰ ভিতৰত তলত ডেছক্ৰিপশ্যন কৰি চাবা তাত তোমালোক ক্লাছ এইট ইংলিছ আছামিছ বুলি প্লেলিষ্ট আছে তাত সকলোবিলাক ভিডিঅ' তোমালোকে চাব পাৰিবা বাৰু এতিয়া আমি লেচনটো পঢ়োঁ আৰু আৰম্ভ কৰোঁ এন ফ্ৰাংকৰ ডায়েৰী ডায়েৰী মানে কি হয় তাৰমানে তোমাৰ সকলোৱে বুজি পাইছে যে ডায়েৰী মানে কি হয় যেতিয়া নেকি আমি দিনটোৰ কিবা কথা ঘটনা কঢ়াবিলাক বা মনৰ ভাৱবিলাক ক'ৰবাত লিখি যাওঁ ডায়েৰীখন সেইবিলাক কি হয় ডায়েৰী সেইখন এখন ডায়েৰী হয় গতিকে কাৰ ডায়েৰী আমি ইয়াত পঢ়িয়ে পাম এন ফ্ৰাংকৰ ডায়েৰী এখন জন মানে খুব জনাজাত প্ৰখ্যাত মানে ডায়েৰী হয় কপি তাৰ বিষয়ে আমি এই লেচনটোত পঢ়িবলৈ পাম এন ফ্ৰাংকুন আছিলে আমি এতিয়া লেচনটোত পঢ়িলেই গম পাই যাম তোমালোকৰ লেচনটোৰ আগত এটা প্ৰেগাফ্ট দিছিল ব্ৰেগআ্টটো কি আছে প্ৰথমতে পঢ়ি লওঁ ডায়েৰী বা দিনলেখাৰ গুৰুত্ব সম্পৰ্কে আমি তলৰ শ্ৰেণীত পঢ়িছোঁ এই দিনলেখা লিখাৰ অভ্যাসে ব্যক্তি মনৰ উৎকৰ্ষ সাধনত সহায় কৰে সাৰ্থক দিনলেখাত একোটা দিনৰ বিশেষ কাৰ্যসমূহৰ সংক্ষিপ্ত অথচ অৰ্থবহ বৰ্ণনা থাকে দিনলেখা ব্যক্তিমানসৰ সৃষ্টি হ'লেও সামাজিক আৰু সাংস্কৃতিক ঘটনাপ্ৰবাহৰ চিত্ৰও ইয়াত প্ৰতিফলিত হ'ব পাৰে এই ধৰণৰ দিনলেখাত নানা দিশৰ ইতিহাস লিপিবদ্ধ হয় পৃথিৱীৰ প্ৰতিদ্বজষা ব্যক্তিসকলৰ অনেকেই দিনলেখাৰ জৰিয়তে নিজ নিজ উপলব্ধিৰ কথা লিখি থৈ গৈছে এইবোৰ নিসন্দেহে উত্তৰ পুৰুষৰ বাবে অনুপ্ৰেৰণাৰ উৎস আমাৰ প্ৰখ্যাত গল্পকাৰ আৰু সাৰ্থক চিত্ৰ নিৰ্মাতা ডক্টৰ ভবেন্দ্ৰনাথ শইকীয়াৰ দিন লেখাবোৰ প্ৰান্তিকৰ পাতত শেষ পৃষ্ঠা শিতানেৰে প্ৰকাশিত হৈছে দিন লেখাত আনকি একোটা জাতিৰ ৰুচিবোধ চিন্তন আৰু মননৰ বৰ্ণাঢ্য দিশ উন্মিষিত হ'ব পাৰে আমি লেচনটো তোমালোকৰ লাহে লাহে পঢ়ি যাম যে তোমালোকেও যদি তোমালোকৰ পঢ়াত কাৰোবাৰ অসুবিধা তেতিয়াহ'লে মোৰ লগে লগে তোমালোকে পঢ়ি যাব পাৰিবা পাৰ নহ'লে তোমালোকৰ কিতাপ চাই মেলি ৰাজু যিবিলাক শব্দ তোমালোকে পঢ়িব নোৱাৰা ভালকৈ চাই যাবা তোমালোকে এতিয়া লিপৰ হাত সুবিধা হ'ব ঠিক আছে এতিয়া কি কৈছে দিনলেখা বা ডায়েৰী যিখন ডায়েৰী বুলি কোৱা হয় সেইখন জেনেৰেলী ডায়েৰী শব্দটো ইংৰাজীৰ এটা প্ৰতি শব্দ হয় দিন লেখা অসমত কি হয় দিন লেখা বুলি কোৱা হয় দিনটো মানে ঘটনাক্ৰম লিখি যাওঁ গতিকে দিন লেখা গুৰুত্ব আমি তলৰ শ্ৰেণীত আগৰ শ্ৰেণীত পঢ়িব পাই আহিছোঁ কৈছে এই দিনলেখাসমূহৰ অভ্যাসেই ব্যক্তি মনৰ উৎসাহ সাধাৰণতে সহায় কৰিব গৈছে আমাৰ যিবিলাক মনৰ বিকাশ আমাৰ চিন্তা ভাৱনাৰ বা চিন্তা শক্তিৰ মনৰ সেই উৎসাৰ্থত সহায় কৰে সাৰ্থক দিন লেখাত এগৰাকী দিনৰ বিশেষ কাৰ্যসমূহৰ সংক্ষিপ্ত অৰ্থ অৰ্থবহা থাক অৰ্থবহ বৰ্ণনা থাকেই কৈছে মানে সাৰ্থক দিন লেখাত যিখন ভাল এখন দিন লিখা হয় তাত একোটা বিশেষ দিনৰ কা কাম যিবিলাক কাম হয় সেইবিলাক সংক্ষিপ্ত সংক্ষিপ্ত মানে খুব চুটিকৈ খুব মানে চুটিকৈ আমি লিখিত তাত আৰু অৰ্থবহ তাত খুব অৰ্থ প্ৰকাশ হোৱাৰ বৰ্ণনা থাকে দিন লেখা ব্যক্তি মানসৰ সৃষ্টি হ'লেও সামাজিক আৰু সাংস্কৃতিক ঘটনাপ্ৰহৰ চিত্ৰৰে প্ৰতিফলিত হ'ব পাৰে কৈছে দিনলেখাবিলাকৰ বা ডায়েৰীত আমি আমাৰ মনোহৰ ব্যক্তি ব্যক্তি মানুহৰ নিজৰ ব্যক্তিগত কথাবিলাক লিখা থাকিলে তাত সাংস্কৃতিক সামাজিক কথা তাত প্ৰতিফলিত হ'ব পৰা গৈছে এদিন লিখাবোৰ না দিশৰ ইতিহাস লিখিবদ্ধ হয় পৈতা ব্যক্তি হয় অনেকেই দিনলেখাযোৰ নিজ নিজ উপলব্ধিৰ কথা লিখি থৈ গৈছে এইবোৰ নিশে নিশে উত্তৰপূৰ্বৰভাৱে অনুপ্ৰেৰণা উৎকৈ গৈছে অসমৰ প্ৰখ্যাত গল্পকাৰ তোমাৰ নাম হৈছে চাগে সাৰ্থক চিত্ৰ নিৰ্মাতা ডক্টৰ ভৱেন্দ্ৰ শইকীয়াৰ যিবিলাক দিন লেখা আছিলে সেইবিলাক প্ৰান্তিক নামৰ যিখন এখন মাহেকীয়া তোমাৰ আলোচনী আছিলে তাৰ শেষ পৃষ্ঠাত শিতানেৰে উপকাশিতাত প্ৰকাশিত হৈ আছে যেনেকৈ এন ফ্ৰাংকৰ ডায়েৰীবিলাকৰ যিখন কিতাপ আখাৰে সেই হ'ল ঠিক তেনেকৈ আমাৰ ডক্টৰ হৰীন্দ্ৰ শইকীয়াদেৱৰ যিবিলাক দিন লেখা আছিলে ডায়েৰী আছিলে সেইবিলাক প্ৰান্তিক জামত যিখন কি আছিলে আমাৰ অসমীয়া আলোচনী তাত হেক পৃষ্ঠা নামেৰে সীতানে প্ৰকাশিত হৈছে গৈছে আৰু দিন লেখা একোটা জাতিৰ ৰুচিবোধ চিন্তা মন মনৰ বৰ্ণাঢ্য দিশ উন্মেষিত হ'ব পাৰে গৈছে গতিকে দিনলেখাৰ গুৰুত্ব আছে আমি এতিয়া দ্য লেচনটো পঢ়োঁ এন ফ্ৰাংকৰ ডায়েৰী এখন বিশ্ববিখ্যাত গ্ৰন্থ ঊনৈছশ ঊনত্ৰিছ চনৰ জুন মাহত জন্ম লাভ কৰা এই গ্ৰন্থৰ ৰচয়িতা এন ফ্ৰাংকে মাত্ৰ তেৰ বছৰ বয়সতে দিনলেখা লিখি পৰৱৰ্তী জীৱনত খ্যাতি লাভ কৰে এন ফ্ৰাংকৰ চিন্তাৰ পৰিধি আছিল বিশাল কি কৈছে এতিয়া এন ফ্ৰাংকৰ যিখন ডায়েৰী হয় সেইখন বিশ্ববিখ্যাত এখন গ্ৰন্থ মানে যিখন ডায়েৰী লিখি গৈ থৈ গৈছিলে বা ডায়েৰী লিখি গৈছিলে সেই ডায়েৰীখন এখন মানে কিতাপ আকাৰে প্ৰকাশ কৰিলে আৰু কিয় কৰিলে সেইবিলাক আমি লেচনটো পঢ়ি গ'লে গম পাম ঠিক আছে আৰু আৰু এই এন ফ্ৰাংক যি বিশ্ববিখ্যাত যিখন ডায়েৰী লিখি থৈ গ'লে তেখেতৰ জন্ম কেতিয়া হৈছিলে গৈছে ঊনৈছশ ঊনত্ৰিছ চনৰ জুন মাহত জন্ম লাভ কৰা এই গ্ৰন্থৰ ৰচয়িতা যিখন মানে এন ফ্ৰাংকৰ ডায়েৰীৰ ৰচয়িতা লিখিছিলে এন ফ্ৰাকে মাত্ৰ তেৰ বছৰ বয়সতে দিন লিখা লিখি পৰৱৰ্তী জীৱন খাতি লাভ কৰি মাত্ৰ তেৰ বছৰ বয়সতেই তেখেতে মানে তাই এই যিখন দিন লিখাখন বা ডায়েৰীখন লিখিছিলে গতিকে তোমালোকে প্ৰশ্ন আহিব পাৰে বা তোমালোকে সুধিব পাৰি যে কি এন ফাংকৰ জন্ম কেতিয়া হৈছিল কেতিয়া হৈছিলে ঊনৈছশ ঊনত্ৰিছ চনৰ জুন মাহত আৰু তেৰ বছৰ বয়সতে তেওঁ জীৱন খাতি লাভ এন ফ্ৰাংকৰ চিন্তাৰ পৰিধি আছিল বিশাল তেওঁৰ চিন্তা যি সৰু বয়সত লৈ তেওঁৰ যিটো চিন্তা শক্তি আছিলে সেই খুব বিশাল আছিলে গৈছে আহিলে জন্মসূত্ৰৰ ইহুদী এই কিশোৰীগৰাকীৰ অতি চুটি জীৱনকালত লিখা দিন লেখা বিশ্ববিখ্যাত সাহিত্যলৈ ৰূপান্তৰিত হৈছে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত জাৰ্মান সেনাধ্যক্ষ এডল্ফ হিটলাৰৰ নেতৃত্বত নাজী বাহিনীয়ে ইহুদীসকলৰ ওপৰত বৰ্বৰ অত্যাচাৰ কৰিছিল লাখ লাখ ইহুদীক তেওঁ নিজে আৰু আনৰ সেনাৰ হতুৱাই নিশংসভাৱে হত্যা কৰিছিল ঠিক আছে আমি কি কৈছে এতিয়া জন্মসূত্ৰে ইহুটি আছিলে এই যি এন এনফ্ৰাং আছিলে তেওঁৰ জন্মসূত্ৰে ইহুটি আছিলে তোমালোকৰ প্ৰশ্ন এনেকৈ আহি পায় যে এনফ্ৰাং কোন সম্প্ৰদায়ৰ আছিলে প্ৰশ্ন তোমালোকৰ কিতাপত আছে সেইটো কোন সম্প্ৰদায়ৰ সৈতে হ'লে ইহুটীয়া সম্প্ৰদায়ৰ আছিলে আৰু তেওঁৰ কি কৈছে দৃশ্য বিজো বিশ্ববিধৰ সময়ত জাৰ্মান সেনাধ্যক্ষ দৃশ্য দ্বিতীয় বিশ্বৰসমূহত জাৰ্মান সেনাধ্যক্ষ কোন আছিলে তোমালোকৰ সৈতে হ'লে এডফ হিটলাৰ হিটলাৰ নাম তোমালোকে হয়তো আগতে শুনিছা নেতৃত্বত নাজী বাহিনী ই ইহুদীসকলক ইহুদীসকলৰ ওপৰত বৰ বৰ অত্যাচাৰ কৰিছিল লাখ লাখ ইহুদীক তেওঁ নিজৰ হাতে নিজে বা নহ'লে সেনাৰ হতুৱাই নিহংসভাৱে হত্যা কৰিছিল গৈছে সেই সময়ত এন ফ্ৰাংকৰ দেউতাক অটো ফ্ৰাংকে পৰিয়ালসহ হলেণ্ডত বাস কৰিছিল তেখেতে নাজী বাহিনীৰ পৰা নিজৰ লগতে পৰিয়ালটোক ৰক্ষা কৰিবলৈ দুবছৰ কাল এটা কন্যাগাৰত আত্মপোষণ গোপন কৰি আছিল কি কৈছে এতিয়া সেই সময়ত মানে এন ফ্ৰাংকৰ দেউতাকে পৰিয়াল যিটো নেকি কি কৈছে দ্বিতীয় বিশ্বজুদ্ধৰ সময়ত জাৰ্মা হ'ল এদ হিটলাৰ আৰু তেখেতে লাখ লাখ ইহু দিশ নিজৰ নিহংসভাৱে হত্যা কৰিছিল সেই সময়ত দেউতা মানে এন ফ্ৰাংকৰ দেউতাক কোন আছিল এন ফ্ৰাংকৰ দেউতাকৰ নাম কি হয় তেতিয়াহ'লে আমি যদি প্ৰশ্ন আহি তোমালোকৰ কোন হ'ব অট' ফ্ৰাংক কোন হয় ইয়াত এন ফ্ৰামৰ দেউতাম কি হয় অট' ফ্ৰাম আমি ইয়াত গুৰুত্বপূৰ্ণ কথাবিলাক আমি আলোচনা কৰি যাম গোটেই যিটো লেচনটো আমি দীঘল কৰি গোটেই লাহে লাহে আলোচনা বহুত দীঘলীয়া হৈ যাব গতিকে তোমালোকে যদি কোৱা যে কমেণ্ট কমেণ্ট কৰিব তোমালোকে লাহে লাহে আলোচনা কৰা ভিডিঅ' লাগে নে নে অকল পঢ়ি যোৱা ভিডিঅ' কেনেকুৱা ধৰণৰ ভিডিঅ' তোমালোকে বিচাৰা তোমালোকে নিশ্চয় কমেণ্টচন কমেণ্ট কৰিবা নাই অকল প্ৰশ্ন উত্তৰ ভিডিঅ' লাগে মই সেইটো গম নেপাওঁ তোমালোকে কেনেকুৱা ধৰণৰ প্ৰশ্ন ভিডিঅ' বিচাৰি তোমালোকে নিশ্চয় কমেণ্ট কমেণ্ট কৰিব এনেই পঢ়া ভিডিঅ' লাগেনে নাই তেতিয়া আমি লাহে লাহে তোমালোকে যাতে মূৰত পঢ়ি যাব তেনেকৈও ভিডিঅ' বনাম বনাব পাৰিম অথবা আমি এনেকৈও ভিডিঅ' এতিয়া যেতিয়া আলোচনা কৰি আছোঁ সেনেকৈ হ'লে সেনেকৈ আলোচনা কৰিম ঠিক আছে বাৰু এতিয়া এন ফ্ৰাংকৰ দেউতাকৰ নাম কোন হয় অট' ফ্ৰাং আৰু তেওঁ কি কৈছিলে কৈছে নিজৰ পৰিয়ালটোৰ পৰা নিজকে বচাবৰ কাৰণে দুবছৰ কাল এটা কন্যাগাৰত আত্মগোপন কৰি আছিল আৰু তোমালোকৰ এনেকুৱা প্ৰশ্ন আছে আহে যে কি কন্যাগাৰত কি বুলি কয় অটো ফ্ৰাংকে কিয় কন্যাকাৰ আত্মগোপন কৰি আছিলে এতিয়া কি নাজি বাহিনীৰ পৰা ৰক্ষা পাবলৈ হয়নে এতিয়াহিলে যন্ত্ৰণাকাটৰ এই গোপন জীৱনৰ কৰুণ অভিজ্ঞতা তেৰ বছৰীয়া কিশোৰী এন ফ্ৰাংকে প্ৰতিদিনে দিনলেখাৰ পাতত লিপিবদ্ধ কৰিছিল নাজি বাহিনীৰ হাতত ধৰা পৰাৰ পাছত বন্দী অৱস্থাত অনাহাৰ অনিদ্ৰা আৰু অস্বাস্থ্যকৰ পৰিৱেশত মাক বায়েক আৰু এনৰ মৃত্যু হৈছিল একমাত্ৰ দেউতাকেই নাজি বাহিনী কবলৰ পৰা জীৱিত ৰূপত বাচি আহিছিল যুদ্ধ চাম কটাৰ পাছত তেখেতে জীয়েকৰ এই দিনলিখাখন পৰিত্যক্ত অৱস্থাত উদ্ধাৰ কৰে আৰু সম্পাদনা কৰি পুথি আকাৰে প্ৰকাশ কৰে এগৰাকী তেৰ বছৰীয়া কিশোৰীয়ে লিখা এই দিন লিখাখন বৰ্তমানে পৃথিৱীৰ বহুতো ভাষালৈ অনুবাদ কৰা হৈছে আৰু ই বিশ্ব সাহিত্যত অন্যতম শ্ৰেষ্ঠ স্থান দখল কৰিবলৈ সক্ষম হৈছে কি কৈছে যিটো নেকি নাজি বাহিনী মানে হিটলাৰ বা নাজি বাহিনী যেতিয়া তেওঁলোকক এটা আত্মন কৰি আছিল তাৰপিছত তেওঁ ধৰা পৰিছিলে আৰু তাৰপিছতে বাইক বা মাকৰ বাইক আৰু এনৰ মৃত্যু হৈছিলে গৈছে অনাহাৰ যেতিয়া ধৰ বন্দী কৰি আহিছিলে নহয় অনাহাৰ খাই খাবলৈ নোপোৱাকৈ অনিতা টোপনি ভাল হোৱা নাছিলে অস্বাস্থ্যবোৰ থাকে তেওঁৰ মৃত্যু হৈছিলে আৰু সেই তাৰপিছতে একমাত্ৰ দেউতাকেই মানে বাচি আছিলে আৰু দেউতাকেই যিখন এনফাংকৰ ডায়েৰী আছিলে সেই ডায়েৰীখন সম্পাদনা কৰি নিজে অকণমান তাত ঠিক ঠাক কৰি মানে সেই ডায়েৰীখন এখন কিতাপ আঁকাৰলৈ কি কৈছিলে প্ৰকাশ কৰিছিলে এখন পুথি আকাৰ সম্পাদনা কৰি পুথি আকাৰ প্ৰকাশ কৰিছিলে আৰু সেই যিখন ডায়েৰী হয় সেইখন পৃথিৱীৰ বিভিন্ন ভাষালৈ অনুবাদ কৰা হৈছে আৰু বিশ্বাস অন্যতম শ্ৰেষ্ঠ ধান দখল কৰিবলৈ সক্ষম হৈছে নেক্সট এন ফ্ৰাংকে ঊনৈছশ বিয়াল্লিছ চনৰ বাৰ জুনৰ পৰা ডায়েৰী লিখা কামটো আৰম্ভ কৰিছিল আৰম্ভণিতে তেওঁ এই ডায়েৰী সম্পূৰ্ণ নিজৰ বাবেহে লিখিছিল ঊনৈছশ চৌৰাল্লিছ চনৰে কোনোবা এদিন হলেণ্ড চৰকাৰৰ এজন বিষয়াই লণ্ডনৰ পৰা অনাতাঁৰ যোগে ঘোষণা কৰিলে যে যুদ্ধ চাম কটাৰ পিছত তেওঁ জাৰ্মান অধিগৃহীত অঞ্চলত বাস কৰা যিসকল হলেণ্ডৰ লোকে যুদ্ধৰ সময়ত দুখ যন্ত্ৰণা ভোগ কৰিছিল তেওঁলোকৰ সাক্ষ্য গ্ৰহণ কৰিব আৰু এইবোৰ জনসাধাৰণৰ বাবে প্ৰচাৰ কৰিব তেওঁ বিশেষকৈ চিঠি পত্ৰ আৰু ডায়েৰীৰ কথা উল্লেখ কৰিছিল কি কৈছে এন ফ্ৰাংকে যিখন ডায়েৰী লিখিছিলে সেইখন কেতিয়াৰ পৰা লিখিছিলে ঊনৈছশ বিয়াল্লিছ চনৰ বাৰ জুন তাৰিখৰ পৰা সেই কামটো লিখা ডায়েৰী লিখা কামটো আৰম্ভ কৰিছিলে কৈছে কেতিয়া কৈছে তোমালোকক সুধিব পাৰা কেতিয়াৰ পৰা এন ফ্ৰাংকে ডায়েৰীখন লিখা আৰম্ভ কৰিছিল কেতিয়াৰ পৰা হ'ব ঊনৈছশ বিয়াল্লিছ চনৰ বাৰ জুন তাৰিখৰ পৰা আৰু তেওঁৰ নিজৰ বাবে লিখিছিলে প্ৰথম অৱস্থাত কিন্তু ঊনৈছশ চৌৰাল্লিছ চনত যেতিয়া নেকি যুদ্ধ হাম কাটিছিলে মানে যুদ্ধ শেষ হৈছিলে তেতিয়া ইংলেণ্ডৰ হলেণ্ডৰ লণ্ডনৰ অনাৰজয় কি কৰিলে ঘোষণা কৰিলে যে যিসকলে যিসকলে হলেণ্ডৰ লোকে সেই সময়ত দুখ যন্ত্ৰণাত বসবাস কৰি আছিল তেওঁলোকৰ সাক্ষ্য গ্ৰহণ কৰি তেওঁলোকৰ সাক্ষাৎকাৰ ল'ব আৰু জনসাধাৰণৰ জানিবৰ কাৰণে প্ৰচাৰ কৰিব গৈছে আৰু বিশেষকৈ তেওঁ চুক্তি পত্ৰ বা ডায়েৰী হ'লে বেছি ভাল হয় বুলি উল্লেখ কৰিছিলে তাৰপিছত আছে বিষয়াজনৰ কথাত অনুপ্ৰাণিত হৈ এন ফ্ৰাংকে সিদ্ধান্ত ল'লে যে যুদ্ধ শেষ হোৱাৰ পাছত তেওঁ তেওঁৰ ডায়েৰীখন বিভি ডায়েৰীখনৰ ভিত্তিত এখন পুথি প্ৰকাশ কৰিব অৱতিপ্লৱে তেওঁ ইতিমধ্যে লিখা কথাবোৰ কিছু সম্পাদনা সাল সলনি কৰি পুনৰ লিখি উলিয়ালে এনেদৰে এন ফ্ৰাংকে ঊনৈছশ চৌৰাল্লিছ চনৰ এক আগষ্টলৈকে ডায়েৰী লিখে আৰু চাৰি আগষ্ট তাৰিখে এন আৰু তেওঁৰ পৰিয়ালৰ সদস্যসকলক লুকাই থকা স্থানৰ পৰাই নাজী বাহিনী লোকে আটক কৰি নিয়ে কি কৈছে আৰু সেই যেতিয়া ঘোষণা কৰিলে সেই ঘোষণাত অনুপ্ৰাণিত হৈ এন ফ্ৰাংকে সিদ্ধান্ত ললে যে কি তেওঁ ডায়েৰীখন পুথিৰ প্ৰকাশ কৰিব আৰু অতিপলমে তেওঁ ইতিমধ্যে লিখা কথাবোৰ কিবা লিখা কথাবোৰ অকণ সাল সলনি কৰি মানে সম্পাদনা কৰি মেলি লিখি উলিয়ালে পুনৰ ডায়েৰীখন এইদৰে এন ফ্ৰাংকে ঊনৈছশ চৌৰাল্লিছ চনৰ এক আগষ্টলৈকে ডায়েৰীখন লিখিছিলে তেতিয়া কেতিয়ালৈকে তোমালোকৰ এন ফ্ৰাংকে ডায়েৰীখন কেতিয়ালৈকে লিখিছিলে বুলি প্ৰশ্নযু দিয়া তেতিয়া কেতিয়া হ'ব ঊনৈছশ চৌৰাল্লিছ চনৰ এক আগষ্টলৈকে আৰু চাৰে চাৰি আগষ্ট তাৰিখে তেওঁলোকক লুকাইচনা থানাৰ পৰা নাজি বাহিনীয়ে সেই দুটা বাহিনীয়ে কি হৈছিলে আটক কৰিছিলে তলত এন ফ্ৰাংকৰ ডায়েৰীৰ পৰা এটা দিনৰ দিন লেখাৰ অনুবাদ কৰা কিছু অংশ নমুনা হিচাপে দিয়া হৈছে কি কৈছে আৰু এতিয়া আমি ডায়েৰীখনো কি লিখা আছিলে সেইটো অনুবাদ আঁকাৰে এটা দিনৰ ডায়েৰী এটা এটা দিনত কিনো লিখিছিলে তাৰ আমি এতিয়া ইয়াত পঢ়িবলৈ পাম শনিবাৰ বাইছ জুন ঊনৈছশ বিয়াল্লিছ শনিবাৰ যোন বাইছ জুন ঊনৈছশ বিয়াল্লিছৰ এদিনৰ এটা দিনৰ কথা আমি কেনেকৈ লিখা আছিলে এই ডায়েৰীখনৰ পাতত সেইটো আমি এতিয়া পঢ়িবলৈ পাম কি কৈছে মোৰ নিচিনা এজনী ছোৱালীৰ কাৰণে ডায়েৰী লিখাটো সঁচাকৈ আশ্চৰ্যকৰ অভিজ্ঞতা সেই এইকাৰণেই নহয় যে মই আগতে একো লিখা নাই কিন্তু এইবাবেই যে পাছলৈ এজনী তেৰ বছৰীয়া কিশোৰীৰ চিন্তা ভাৱনাক লৈ কোনোবা আগ্ৰহী হ'ব পাৰে কোনো কথা নাই মোৰ মন যায় লিখিবলৈ আৰু হৃদয়ত পঞ্জীভূত হৈ থকা সকলো কথা উজাৰি প্ৰকাশ কৰাটোহে গুৰুত্বপূৰ্ণ কি কৈছে মানে এইটো লিখ ডায়েৰীখনত যে লিখা আছে ডায়েৰীখনত লিখা আছিলে ডায়েৰীখন বিছ জুন তাৰিখে এনফাংকে লিখিছে যে নিজৰ ডায়েৰীবোৰ লিখিছে কি মোৰ দৰে এটা সাধাৰণ ছোৱালী ডায়েৰী লিখাটো এটা আশ্চৰ্যকৰ কথা মান সৰু ছোৱালীজনীয়ে আচ আচৰিত হ'ব লগা কথা হৈছে আৰু সেইকাৰণে নহয় যে মই আগতহে লিখা নাই বা কিবা বুলি কিন্তু যদি মই কিন্তু পিছলৈ যে পিছলৈ পিছত কোনোবাই যি তেৰ বছৰীয়া ছোৱালী এজনী কিশোৰীক কেনেকুৱা ধৰণৰ মনৰ ভাৱ থাকে সেইবিলাক জানিব পাৰক বুলিয়েই কিতাপখন মানে লিখি গৈছে আৰু ডায়েৰী কোনো কথা নাই মোৰ মনলৈ যি আহি যায় আৰু মোৰ মনত যি মই আহি যায় বা হৃদয়ত লুকাই থোৱা কথাবোৰ সেয়া আজি প্ৰকাশ কৰাটো সেই গুৰুত্বপূৰ্ণ কথা মানুহতকৈ কাগজৰ ধৈৰ্য বেছি কি হৈছে মানুহতকৈ কাগজৰ ধৈৰ্য বেছি প্ৰচলিত এই প্ৰবাদ ফাঁকি মই সেইদিনা বৰকৈ উপলব্ধি কৰিছিলোঁ যিদিনা মোৰ কৰিবলৈ একো কাম নথকাৰ বাবে হতাশাত ভুগিছিলোঁ আৰু হাতৰ তলুৱাত থুতুৰিটো থৈ ভাবিছিলোঁ ঘৰতে থাকোঁনে বাহিৰলৈ যাওঁ অৱশেষত মই য'তে আছিলোঁ ততে বহি থাকিলোঁ হয় মানুহতকৈ কাগজৰ ধৈৰ্য বেছি আৰু মই তেতিয়া যেতিয়ালৈকে এগৰাকী প্ৰকৃত বন্ধু নাপাওঁ তেতিয়ালৈকে এই টোকা বহীখন যাক মই ডায়েৰী বুলি নামাকৰণ কৰিছোঁ কাকো পঢ়িবলৈ দিয়াৰ কথা ভবা নাই কৈছে এতিয়া মই পুনৰ আচল কথাটোলৈ ঘূৰি আহোঁ কিয় মই ডায়েৰী লিখাৰ কথা ভাবিলোঁ কাৰণ মোৰ কোনো বন্ধু নাই তেওঁ ডায়েৰী সেইকাৰণে লিখিব আৰম্ভ কৰিলে কৈছে তেওঁ কাৰণ তেওঁৰ কোনো বন্ধু নাছিলে যাক নেকি বাল বন্ধ মনৰ কথাবিলাক বা অন্তৰ কথাবিলাক খুলি ক'ব কথাষাৰ মই আৰু স্পষ্টই ক'ব খুজিছোঁ কাৰণ এজনী তেৰ বছৰীয়া ছোৱালী এই পৃথিৱীত অকলশৰীয়া বুলি কোনে বিশ্বাস নকৰে আৰু মই অকলশৰীয়া নহয়ো মোৰ মৰমীয়াল মা দেউতা আৰু এজনী ষোল্ল বছৰীয়া বাইদেউ আছে আৰু প্ৰায় ত্ৰিছজনমান মানুহ আছে যাক মই বন্ধু বুলি ক'ব পাৰোঁ মোক প্ৰশংসা কৰা এনে বহুত লোক আছে যিসকলে মোৰ পৰা চকু আঁতৰাই নোৱাৰে আঁতৰাবই নোৱাৰে আৰু কি কৈছে ডায়েৰীখন লিখি লিখা কথাখিনি ইয়াত উল্লেখ আছে যে কি মই কি কাৰণে তেওঁ লিখিছে যে তেওঁ অকল অনুভৱ কৰে বন্ধু নাই বুলি কিন্তু এনেকুৱা নহয় যে বন্ধু বা লগৰ একেবাৰে এনেকুৱা নাই গৈছে বাঘ আছে মাক দেউতাক আছে মৰমেল মাক দেউতাক আছে বাঘ এজনী বাঘ এজনী আছে আৰু ত্ৰিছজনমান বন্ধু আছে তথাপি তেওঁ ডাড়ী পাতৰ মানে কিয় তেওঁ মৰম কৰা বহুত মানুহ আছে তথাপি তেওঁ ডায়ী লিখিছে কিয় লিখিছে এতিয়া আমি নেক্সট পেজত পাম কেতিয়াবা শ্ৰেণীকোঠাত ভগা আইনাৰ টুকুৰাত মোৰ প্ৰতিবিম্ব পেলাই চাই থাকে মৰমীয়াল খুড়া খুৰীৰ সৈতে মোৰ এটা পৰিয়াল আছে আৰু আছে এখন সুন্দৰ ঘৰ বাহিৰৰ পৰা চালে এনে লাগে যে মোৰ সকলো আছে হয় কিন্তু কেৱল এজন প্ৰকৃত বন্ধুহে নাই মই বন্ধুৰ লগত যেতিয়া হাঁহি ধেমালি কৰি সময় কটাওঁ তেতিয়া মই এইবোৰ এই কথাবোৰকে ভাবি থাকোঁ কৈছে মই তেওঁলোকৰ লগত গতানুগতিকভাৱে কথা বতৰা পাতোঁ কিন্তু অন্তৰ উজাৰি সকলো কথা আদান প্ৰদান কৰিব নোৱাৰোঁ মানে কি কৈছে এইটো পেজত যে কি এইটো পেৰেগাও তোমালোকে যে কি এই গাড়ীপাটো লিখিছে কি তেওঁৰ মানে এনেকুৱা নহয় যে বন্ধু বান্ধৱ নাই ঘৰৰ কিবা মৰম কৰা মানুহ নাই এনেকুৱা নহয় কিন্তু মৰম কৰা বহুত মানুহ আছে কিন্তু এজন প্ৰকৃত বন্ধু নাই যাক নেকি আৰু যে এই বন্ধুবিলাকৰ লগত বা ঘৰৰ মানুহবিলাক কি গতানুগতিক সাধাৰণ কথাবিলাক পাতে কিন্তু অন্তৰৰ যিবিলাক কথা সেইবিলাক কথা তেওঁলোকৰ লগত পাতিব নোৱাৰে গতিকে সেই অন্তৰৰ কথা পাতিও ডায়েৰীখনৰ পাতোতে লিপিবদ্ধ কৰি যাব তেওঁ প্ৰকৃত বন্ধু বিচাৰি পাইছে মানে সেইটো কথা কৈছে আমি ইজনে সিজনৰ বেছি ওচৰ চাপি যাব নোৱাৰোঁ আৰু সেইটোৱেই সমস্যা বোধ হয় এইটো মোৰেই দুখ যাৰ বাবে আমি পৰস্পৰে পৰস্পৰৰ একেবাৰে কাষ চাপিব নোৱাৰোঁ যিয়ে নহওক সময়বোৰ এনেকৈ চলি আছে আৰু দুৰ্ভাগ্যজনকভাৱে কোনো সলনি হোৱাৰ আশাও নাই সেইবাবেই মই ডায়েৰী লিখিবলৈ আৰম্ভ কৰিছোঁ এতিয়া তোমালোকৰ কি কাৰণে যদি প্ৰশ্ন কুকান এন ফেংকে ডায়েৰী লিখিবলৈ আৰম্ভ কৰিছিলে তেতিয়া কি হ'ব তেওঁ যিহেতুকে এজন প্ৰকৃত বন্ধু বিচাৰি পোৱা আছিলে যাক নেকি অন্তৰৰ কথাবিলাক খুলি ক'ব পাৰিব বা অন্তৰৰ কথা পাতিব পাৰিব সেইকাৰণে তেনেকুৱা নহয় যে পৰস্পৰ তেওঁ ইজনে সিজন চাপিব নোৱাৰা গৈছে মানে মানুহবিলাকলৈ একে আন্তৰিকতাৰে ইজনৰ ওচৰত চাপৰিব নোৱাৰিছিলোঁ সেইটো হয়তো তেওঁ নিজৰে দুখুৱাব পাৰে কিন্তু চাব নোৱাৰিছিলে বা মনৰ কথাবিলাক ক'ব নোৱাৰিছিলে সেইকাৰণে তেওঁ ডায়েৰী লিখা আৰম্ভ কৰিছিলে কৈছে সাধাৰণতে বেছিভাগ লোকে কোৱাৰ দৰে মই মোৰ কল্পনাৰ বহু প্ৰত্যাশিত বন্ধুগৰাকীৰ ভাৱমূৰ্তি বৃদ্ধিৰ কাৰণে এই দিন লেখাত একোৱেই নিলিখোঁ এই ডায়েৰীখনক মই মোৰ প্ৰকৃত বন্ধু হিচাপে গণ্য কৰিবলৈ ইচ্ছা কৰোঁ আৰু সেইবাবেই মই বন্ধুৰ নাম ৰাখিলোঁ কি টি কি কৈছে কিন্তু বেছিভাগ মনত ভবাতে মই কল্পনাৰ কি ভাবৰ্তি বৃদ্ধিৰ কাৰণে মানে কি কৈছে মোৰ কল্পনা বহুত প্ৰত্যেক ভাব বেছি লোকে কোৱাৰ ভাবি থাকে বা কিবা বুলি ভাবিব পাৰে কিন্তু সেইবিলাক একোৱেই নিলে মানে সেইবিলাক কথা নিলেখো কৈছে আৰু এই ডাড়ীখন মই মোৰ প্ৰকৃত বন্ধু হিচাপে গণ্য কৰোঁ আৰু সেই ডাড়ীখনৰ নাম দিছে এন ফ্ৰাংকে আৰু ডাইখনৰ নাম কি হয় কীৰ্তি তোমালোক এইটো প্ৰশ্ন সুধি পায় যে এনফ্ৰাংকৰ দাইখনৰ নাম কি আছিলে কি হ'ব কীৰ্তি ঊনৈছশ একচল্লিছ চনৰ গ্ৰীষ্ম চনৰ গ্ৰীষ্মৰ সময়ত আইতা আহোষত পৰিল আৰু তেওঁৰ অস্ত্ৰোপচাৰ কৰিবলগীয়া হ'ল সেইবাবে মোৰ জন্মদিন অনুষ্টুপীয়াকৈ পালন কৰিলোঁ ইয়াৰ আগৰ ঊনৈছশ চল্লিছ চনৰ গ্ৰীষ্মৰ সময়তো মোৰ জন্মদিন ধুমধামেৰে পালন কৰা নহ'ল কিয়নো হলেণ্ডত তেতিয়া যুদ্ধ হাম কাটিছিলহে মাত্ৰ ঊনৈছশ বিয়াল্লিছ চনৰ জানুৱাৰী মাহত আইতাৰ মৃত্যু হয় মোৰ তেওঁলৈ কিমান যে মনত পৰি থাকে সেই কথা কোনেও নাজানে আৰু মই তেতিয়াও তেওঁক খুব ভাল পাওঁ এতিয়াও খুব ভাল পাওঁ ঊনৈছশ বিয়াল্লিছ চনৰ এই জন্মদিনটো বেছ আৰম্বৰ আৰম্ভৰে উদযাপন কৰিবলৈ ঠিৰাং কৰা হ'ল জন্ম দিনৰ মমবাতিবোৰৰ লগতে আইতাৰ স্মৃতিত এডালি এডাল মমবাতি জ্বলোৱা হ'ল কি কৈছে তেওঁ জন্মদিন যি পালন কৰে সেই পালন কৰা সময়ত কি ইয়াত মানে কি গৈছে তোমালোকৰ আইতাকৰ যি সম্পৰ্ক মানে এন ফাংকৰ আইতাকৰ যিটো সম্পৰ্ক সেই খুব ভাল আছিল যদি আইতাকে যি মৃত্যু হৈ গৈছিলে মৃত্যুৰ পিছতো কিন্তু আইতাকৰ মৰমৰ বা স্মৃতিত তেওঁ যেতিয়া এন ফাংকৰ জন্মদিন পাতিছিলে তেতিয়া আইতাকৰ নামত এডাল মমবাতি জ্বলাইছিলে গৈছে বৰ্তমান আমাৰ পৰিয়ালৰ চাৰিওজন সদস্য কুশলে আছোঁ সেয়েহে এয়া ঊনৈছশ বিয়াল্লিছ চনৰ বিছ জুন তাৰিখৰ জন্মদিন আৰু আজিৰ জন্মদিনত মই ডায়েৰীখন শ্ৰদ্ধা সহকাৰে উৎসৰ্গা কৰিলোঁ কি গৈছে বৰ্তমান মানে সেই সেইটো সময়ত বৰ্তমান যেতিয়া লিখি আছে ডায়েৰীখন বিছ জুন তাৰিখে চাৰিজন সদস্য সেই কোন মাক দেউতাক আৰু বায়েক আৰু এন এন ফ্ৰং তেওঁ সকলোৱে ভাল হৈ আছোঁ গৈছে এয়া সেয়েহে এয়া বিয়াল্লিছ চনৰ বিছ জুন তাৰিখৰ জন্মদিন আৰু তাইৰ আজি জন্মদিন মই ডায়েৰীখন শ্ৰদ্ধা ঘৰ উৎসাহ কৰি সেই তাৰিখত জন্মদিন তাৰিখে সেই ডায়েৰিখন শ্ৰদ্ধা কৰি উৎসৰ্গা কৰিছোঁ গৈছে এন ফ্ৰাংকে একে তাৰিখতে কিছু কথা সন্নিৱিষ্ট কৰি পুনৰ ডায়েৰী লিখিছিল এইবাৰ পিছে তেওঁ মৰমৰ কীৰ্তি বুলি সম্বোধন কৰি লিখা আৰম্ভ কৰিছিল আৰু শেষত তোমাৰ এন বুলি সমাপ্ত কৰিছিল এনেদৰে তেওঁ চুটি জীৱনকালত কীৰ্তি নামৰ কাল্পনিক বন্ধুগৰাকীলৈ সম্বোধন কৰি ডায়েৰী পাততে হিয়া উজাৰি মনৰ কথা প্ৰকাশ কৰি থৈ গৈছে কৈছে গতিকে আজি আমি এইটো ভিডিঅ'ত তোমালোকৰ যি এন ফাংকৰ ডায়েৰী আছিলে এই লেচনটো পঢ়িবলৈ চেষ্টা কৰিছোঁ যাতে তোমালোকৰ পঢ়াত কিবা যি অসুবিধা আছে তোমালোকে পঢ়িব পাৰা ভালকৈ আৰু ইয়াৰ এই লেচনটোৰ কুৱেশ্যন আছিলে যিবিলাক প্ৰশ্ন প্ৰশ্ন আছিলে সেই প্ৰশ্নবিলাক উত্তৰৰ ওপৰতো সুন্দৰকৈ ভিডিঅ' বনোৱা হৈছে তোমালোকে যদি সেইটো চোৱা নাই তাৰ লিংক এইটো ভিডিঅ'ত ডেছক্ৰিপশ্যনত দিয়া থাকিব তাত গৈ তুমি তাত তোমালোকে এইটো ভিডিঅ'ত চাব পাৰিবা আৰু শেষত তোমালোকে যদি ভিডিঅ'টো ভাল পাইছা তোমালোকে যে অলপ আৰু কিবা সুবিধা অসুবিধা হৈছে বুলি ভাবে তেনেহ'লে প্লিজ এটা লাইক কৰি দিবা ভিডিঅ'টোত তোমাৰ শ্বেয়াৰ কৰিব আৰু তোমালোক কিবা অসুবিধা পাইছা যিকোনো ক্ষেত্ৰত তোমালোকে নিশ্চয়কৈ কমেণ্টছত কমেণ্ট কৰি জনাবা থেংক ইউ ফৰ ৱাচিং